আজি যেহেতু আনন্দ বাজার আছিলে বজাৰ দিন, বজাৰ দিনত বহুত ভিৰ হয় আৰু ভিৰৰ মাজত এটা প্ৰকাণ্ড যে শিমল গছ ইয়াত আছিলে বহুত বছৰৰ আমি দেখি আহিছোঁ সৰুৰ পৰা এইটো শিমল গছ, কিন্তু অকস্মাতকে এইটো না বতাহ না কিবা এটা ধোঁৱা একো নোহোৱা মানে নোহোৱাটো ক'ত কৰি এটা ডাঙৰ প্ৰকাণ্ড এটা শিমল গছৰ ডাল পৰি যায়। সেই পৰি যোৱাৰ ফলত বহুতো দোকান এতিয়া ইয়াত মানে বিনষ্ট হৈ গ'ল, ইয়াত 10-15খন দোকানটোতে একেবাৰে ভাঙি চুৰমুৰ হৈ গৈছে। লগতে আমি দেখিছোঁ স্পটত 3জন মানে ব্যক্তিয়ে একেবাৰে ছিৰিয়াছ 108 ধৰি এতিয়া তেখেতসকলক হস্পিটেলাইজ হৈ গৈছে, তেখেতসকলক হস্পিটেল লৈ যোৱা হৈছে। দেখিবলৈ পাইছোঁ ইয়াত বজাৰৰ মাত্ৰত এনেকৈ প্ৰকাণ্ড মানে শিমল গছৰ ডাল পৰাত মানে বহুতো এতিয়া আহত হৈছে, শংকিত হৈছে, মানুহবিলাক হিমৰ হিমৰ পলাইছে। আমিও আছিলোঁ বজাৰত মানে বজাৰ কৰিবলৈ, ইয়াত মানে অহাৰ লগে লগে দেখিছোঁ যে এটা মানে ডাঙৰ শব্দ মানে ইয়াত হৈছিল। এই ডাঙৰ শব্দটো হ'ল কি শিমল গছৰ প্ৰকাণ্ড এটা ডাল পৰি গৈছে। ইয়াত এতিয়া উদ্ধাৰ অভিযান চলি আছে, আমি বিচাৰিছোঁ যাতে তেখেতসকলৰ যিখিনি ব্যক্তিয়ে ইঞ্জিয়ৰ হৈছে সেইটো যাতে ক'ত কৰি যাতে ভাল হওক আশা কৰিছোঁ, ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। গোৱালপাৰীৰ মানুহ এটা ওপৰত কৰি অলপ দুখ পাইছে খালি গাছটো অকস্মাত যেতিয়া বহি আছোঁ আমি মচ মচকৈ এটা শব্দ আহিছে, শব্দ হালালে মই দোকানৰ পৰা ডাইৰেক্ট দাওঁ, ইয়াৰ পৰা দাউৰি এইবাৰ লৈ গৈছোঁ গছটো মচ মচকৈ পৰি গ'ল ওপৰত। আমি গমেই নাপালোঁ, এটা দোকান আছিল জিলাপি দোকানৰ ভিতৰৰ পৰা কোনো ৰকম মানে বাচিছে আৰু। মানুহ কিমানমান আছিল তলত? মানুহৰ দোকান এটা তেখেতে অলপ আঘাত হৈছে। সেইখিনি দোকান কিমানমান দোকান দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা 10টামান দোকান মোটামুটি আহত হৈছে।